যশস্বী চিত্ৰশিল্পী, আমি যিগৰাকী ব্যক্তিক কলাৰ সাধক বুলি কওঁ, সেইগৰাকী মহান ব্যক্তি আজি আমাৰ মাজৰ পৰা বিদায় মাঙিলে। সমগ্ৰ অসমবাসী ৰাইজৰ কাৰণে আচলতে এইটো এটা শোকৰ কথা হৈ পৰিছে, আৰু বিশেষকৈ আমাৰ ছাত্ৰ সন্থাৰ কাৰণে। আজি আমি ছাত্ৰ সন্থাৰ পৰিয়াল শোকত এইকাৰণে মিয়মান হৈছোঁ যে এইগৰাকী ব্যক্তিয়ে প্ৰায় 35 বছৰ অধিক কাল ওতঃপ্ৰোতভাৱে আমাৰ ছাত্ৰ সন্থাৰ লগত জড়িত হৈ আছিল। ছাত্ৰ সন্থাৰ প্ৰতিটো কাম কাজত তেখেতে সহায় সহযোগিতা আগবঢ়াইছিল। ছাত্ৰ কল্যাণ ন্যাস পৰিষদৰ তেওঁ 35 বছৰ ধৰি তেখেতে সভাপতিৰ দায়িত্ব পালন কৰিছিল, আৰু ছাত্ৰ সন্থাৰ পৰিয়ালটোক আচলতে আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত এইগৰাকী ব্যক্তিয়ে অভিভাৱকৰ দায়িত্ব বহন কৰিছিল। গতিকে আমি আজিৰ তাৰিখ ছাত্ৰ সন্থাই এজন অভিভাৱক হেৰুৱালোঁ, আৰু তেখেতৰ যিখিনি আচলতে কৰ্মৰাজি, প্ৰকৃতি, মানুহ, প্ৰেম, এই বস্তুকেইটাক লৈ আচলতে মানুহক কেনেকৈ আগবাঢ়ি যাব লাগিব, গোটেই কথা বতৰাখিনি তেখেতে নিজৰ ছবিৰ জৰিয়তে প্ৰতিষ্ঠা কৰিবৰ কাৰণে বা সমাজ জীৱনক প্ৰতিফলিত কৰিবৰ কাৰণে সক্ষম হৈছিল। নিশ্চিতভাৱে এইগৰাকী ব্যক্তিৰ মৃত্যু সমগ্ৰ অসমৰ কাৰণে এক অপূৰণীয় ক্ষতি। তেখেতৰ বহুত আধৰুৱা আশা থাকি গ'ল, সেই আশাবিলাক কেনেকৈ পূৰণ কৰিব পাৰি সেই কথা বতৰাবিলাক আমি এতিয়া উঠি অহা প্ৰজন্ম অসমৰ ৰাইজে ভাবিব লাগিব। আৰু ছবিৰ জৰিয়তে অসমৰ প্ৰতিগৰাকী মানুহৰ বুকুত আচলতে সাঁচ বহুৱাবৰ কাৰণে সক্ষম হৈছিল। গতিকে অসমৰ প্ৰতিগৰাকী মানুহৰ দায়িত্ব তেখেতৰ যিখিনি আধৰুৱা সপোন, আধৰুৱা যিখিনি কেনভাছ ৰৈ গ'ল, সেইখিনি কি পৰ্যায়লৈ লৈ যাব পাৰি, সংৰক্ষণৰ কথা চৰকাৰে উল্লেখ কৰিছে যাতে যথাযথভাৱে গোটেই বিষয়বিলাক, সংৰক্ষণৰ কাম কাজবিলাক আগবাঢ়ি যায়, তাৰ ক্ষেত্ৰত সকলোৱে দৃষ্টি ৰাখিব লাগিব, ছাত্ৰ সন্থাই দৃষ্টি ৰাখিব লাগিব। আৰু আমি শোকসন্তপ্ত পৰিয়াললৈ সমবেদনা এই মুহূৰ্তত জ্ঞাপন কৰিছোঁ, আৰু ছাত্ৰ সন্থাৰ পৰিয়ালৰ কাৰণে এক বৃহৎ ক্ষতি বুলি আমি গণ্য কৰিছোঁ।